ইয়াৰে ইয়াৰে দুটামান আগত থকা ল'ৰা খুব ভাল গায়, কিন্তু তাহাঁতৰ গাবলৈ বিৰাট ভাল হৈছে, কাৰণ আগফালে যোন যোন আছে দিন জ্বলে। তো সকলোৱে একেলগে তিনিবাৰ মিছন চাইনা, মিছন চাইনা, মিছন চাইনা, মিছন চাইনাত দুটাই মাত্ৰ চাইনিজ ডাইলগ আছে, দুটাই। সেইটোৱে আটাইতকৈ আচৰিত কথা, কৈও দিব লাগে। এতিয়া আমাক আজি ফ্ৰীকে পাইছে, চব খুৱাব লাগে। আমি যদি চব কৈয়ে দিওঁ চিনেমা হলত একোৱে নাথাকিব। ঠিক আছে, মই দুটা চাইনিজ ডাইলগ, কিন্তু মই কৈ যাম, মনত ৰাখিবই লাগিব, কম নে? তাৰ মিনিংটো কি মই কৈ আছো? নিচিছে মানে হ'ল হু আৰ ইউ, তুমি কোন বুলি সুধিছা, মই তুমি কোন। আৰু এটা ডাইলগ আছে, ডকাই ডকাই ডকাই, ক্লাছ লাগে সব মানুহ আছে। ডকাই মানে আছে অপেন, ডকাই মানে হ'ল খোলা, অপেন। তো এই দুটাই ডাইলগ আছে, কিন্তু আচৰিত আচৰিত কথা, আমাৰ আমাৰ লিপছত নাই দেই এইকেইটা ডাইলগ, কাৰণ আমি চাইনিজ নহয়। মই কৰ্ণেল গোস্বামী, এইফালে অ কি মই কৰ্ণেল গোস্বামীৰ সৈতে মই স্পাইডাৰ হয়, সেইকাৰণে অসমীয়া, হিন্দী, ইংৰাজী চব কৈছোঁ, খালী চাইনিজ কোৱা নাই। এয়া দুজনমান টেৰৰিষ্ট ওলাইছিলে, তেওঁলোকে কৈছিলে। তো বিৰাট ভাল লাগিলে তোমালোকৰ মাজলৈ আহি। আকৌ এবাৰ মিছন চাইনা, সকলোৰে ভৱিষ্যত ভৱিষ্যত উজ্জ্বল হওক তাৰ কামনা কৰিলোঁ। গড ব্লেছ, থেংক ইউ। সকলোৰে ভৱিষ্যতটো মিছন চাইনা হওক তাকে কামনা কৰিছোঁ। মিছন চাইনাত আচলতে লামাই লামাই ভিলেইন একটিং কৰিছে, ভিলেইন ফাৰ্ষ্ট টাইমৰ কাৰণে অসমীয়া চিনেমাত এনেকুৱা ধৰণৰ ভিলেইন হৈছে, য'ত আজি আমি আহি থাকোঁ, যোৰহাটৰ পৰা আহি আছোঁ যেতিয়া কাজিৰঙা ইউনিভাৰ্চিটিৰ পৰা, তাত লামাই চিন্তা কৰিছে, আমাৰ দুটা সন্তান আছে, দুটা ল'ৰা, এটা জোনাক এটা লহৰ, সুধিছে যে লহৰক চিনেমাখন দেখাব নেদেখায়, কাৰণ সি ঘৰলৈ গৈ পেলাই যদি মাৰে সেইটোতে আমাৰ টেনশ্যন হৈ গৈছে। তো যি নহওক, বহুত ভাল লাগিলে তোমালোকৰ কাষলৈ আহিলোঁ, পৰিস্থিতি তোমালোকক ক'বলৈ আহিলোঁ যে প্লিজ তোমালোকে সকলোকে লৈ 8 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'বলগীয়া যোৱাৰ অসমীয়া চিনেমাৰ এখন চিনেমা মিছন চাইনা চাবলৈ যাবা, আৰু সকলোকে লৈ যাবা। চ' মই এতিয়া শেষত, আমি বেছি সময় নকৰোঁ যিহেতু ইয়াৰ পৰা আমি আকৌ এখন কলেজ যাম, তাৰপিছত আমি এখন নগাঁও যাব লাগিব, তো বহুত দূৰ যাবলগীয়া আছে। তো থেংক ইউ ইমান ধুনীয়াকৈ আয়োজন কৰি দিয়াৰ বাবে, ইমান ধুনীয়াকৈ ছাৰ ছাৰ থেংক ইউ সকলো শিক্ষাগুৰুসকলে। তো শেষত থেংক ইউ কৰ্ণেল গোস্বামী। অসমীয়াত কথা এটা আছে বোলে, ছাতি লাতি লাখুটি, তিনিটা বস্তু সদায় লগত ৰাখিব লাগে। মই গাইড সদায় ৰাখোঁ, মই গাইড ঘূৰিলেও ছাতি লাঠি লাখুটি সদায় ৰাখোঁ, কেতিয়া কি দৰকাৰ হ'ব মানে বিশ্বাস নাই। এইটো অসমখন তেনেকুৱাটো কোনো বিশ্বাস নাই, যেতিয়াতে যিটো হৈ যায়, হঠাৎ বানপানী আহি যায়, হঠাৎ ৰ'দ হৈ যায়, হঠাৎ বৰষুণ আহি যায়। অকল মই এটা কাৰণে ৰৈ আছোঁ, এটা কাৰণে ৰৈ আছোঁ, কোন কোনদিনা অসমত বৰফ পৰে, বিকজ আই লাভ স্ন'জ, আৰু সেইকাৰণে মিছন চাইনাত মই স্ন'জ দেখুৱাইছোঁ, বৰফৰ চিন বহুত আছে চিনেমাখনত। আৰু অসমৰ, অকল অসমৰ নহয়, গোটেই নৰ্থ ইষ্টৰ, অকল মিজোৰাম আৰু মণিপুৰ বাকী থাকিলে, বাকী চব ষ্টেট আমি ঘূৰিলোঁ, সেইকাৰণে দুবছৰ লাগিলে। আৰু মই এনেকুৱা এটা মানুহ যে মোৰ এইটো জেগা ভাল লাগিছে, মই তাত শ্বুট কৰিম কৰিম এতিয়া কথা দেখোঁতে ঘেণ্টাক আৰু খাতি নকৰে। চ' প্ৰথম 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 চিনেমাখন ষ্টাৰ্ট কৰোঁতে মোৰ কেইবাজনো প্ৰডিউচাৰ আহিছিলে, মোৰ লগত চিনেমা কৰিবলৈ আহিছিলে। তো মই সুধিলোঁ বাজেট কিমান, কৈছে 40 লাখ 50 লাখ লৈকে। তো মই ষ্টৰিটো শুনালোঁ, মই বোলো আপুনি এইখন চিনেমা 50 লাখত কৰিব পাৰিব, মানে মোৰ বাজেট 2 কোটি, মানে মই সৰু কাম নকৰোঁ, কৰিলে ডাঙৰ কাম কৰিলোঁ, চিধা কথা। চ' পিছদিনাৰ পৰা তেওঁলোক নহা হ'ল, তো সেইদিনা মই ডিচিশ্যন ল'লোঁ যে ঘণ্টা কাকো খাতি নকৰোঁ, গান গান যি পইচা পাম এইখন চিনেমা বনাম। চ' মিছন চাইনা তেনেকুৱা, 4 বছৰ লাগিলে, সেইকাৰণে 4 বছৰ ধৰি 2 বছৰ মোৰ চিন্তা কৰোঁতে লাগিলে, ক'ত ক'ত শ্বুট কৰিম, কি কৰিম, কাক ল'ম,
লাস্ট হেৰি এবাৰ ধ্ৰুৱবিলাক পালোগৈ এইটো একটা তৰ্ক লিকমক পালোঁ এইটো তৰ্ক লামাক আটাইতকৈ লাষ্টত লৈছোঁ মই বহুত ৰাভা ইয়াকে একটাটো বিচাৰোঁ মই আটাইতকৈ টান হৈছোঁ বোলো এইটো আটাইতকৈ ষ্ট্ৰংগেষ্ট কেৰেক্টাৰ গোটেই চিনেমাখনৰ মোৰ যিটো এণ্টি এণ্টি কেৰেক্টাৰটো সেইটো মোৰ নিচিনা ষ্ট্ৰং হ'ব লাগিব চ' ইয়াত বিচাৰোঁ মই আটাইতকৈ মানে সময় লৈছোঁ মই কাক ল'ম ভাবি আছোঁ ভাবি আছোঁ ভাবি আছোঁ নাই আগভাবোঁ ইটোক ভাবোঁ সিটোক ভাবোঁ লাষ্টত এদিন আমি ৰাতি মোৰ খাগুলি ষ্টুডিঅ'ত আমি বহি ৰাতি আমি আড্ডা মাৰি আছোঁ ভাত খাই আছোঁ আমি মোৰ ষ্টুডিঅ' ৰেকৰ্ডিং চলি আছে তাৰপিছত ইয়াক কথা কোৱা ষ্টাইল টাইল মই লিখি ভাবিলোঁ লামাটো মোৰ সন্মুখত আছে হি ইজ দ্য লামা মই ইমান দিন কিয় বিচাৰি আছোঁ চ' আৰু সাংঘাতিক এক্টিং কৰিছে এইখন চিনেমাত পবিত্ৰ ৰাভাক একদম বেলেগ ধৰণে দেখিব ইয়াত ত্ৰিদেৱী সাংঘাতিক কৰিছে আৰু গোটেই যোন খুব বেছি কেৰেক্টাৰ নাই কেইটামান কেৰেক্টাৰ চবেই সাংঘাতিক কৰিছে আৰু নতুন যিকেইজন আছে দীপলিনা হওক আমাৰ ইয়াংকি হওক সিদ্ধাৰ্থ হওক নিপুণ গোস্বামীৰ পুত্ৰ খুব ধুনীয়া কৰিছে সকলোকে সুন্দৰকৈ দেখিবলৈ পাব আৰু চিনেমাখন বেলেগ ধৰণে বনাইছোঁ পাঁচটা ছটা কেমেৰা ইউজ কৰিছোঁ প্ৰথমবাৰৰ বাবে অসমীয়া চিনেমাত কোনো নকৰে সদায় চবে এটা কেমেৰাত কাম কৰে মই কৈছোঁ ন আই নিড ফাইভ কেমেৰাজ তেতিয়া হলিউডৰ সেই টাচটো পাম মই তেওঁলোকে বেলেগ বেলেগ কেমেৰাত কাম কৰে বেলেগ বেলেগ কেমেৰালৈ কাম কৰে আৰু ডিফাৰেণ্ট লোকেশ্যনছ লাগে আমাৰ মই এটা জেগাত কাম কৰি বেয়া পাওঁ চ' এখন চিনেমা যদি ভালকৈ চলে ইয়াৰ মই এখন ছিকুৱেল উলিয়াম মই ভাবি আছোঁ স্ক্ৰিপ্ট মই লিখি আছোঁ That will be the first time in Assamese history, cinema history, a sequel, Cornell Returns. I will return again with a vengeance. Thank you. I will done akon dulan dulan ne garim gan. Eta na botoro bya gel na na moi ami projector se loi aisilu trailer ba dam dekhabo kane. Anyway, আৰু আজি এটা নতুন গান ৰিলিজ হৈছে মেৰো মায়ালাই ইউ কেন টাইপ ইট লাইক ইউ কেন চি ইট ইউ কেন শ্বেয়াৰ ইট দিন জ্বলে ৰাতি জ্বলে দিনে জ্বলে ৰাতি জ্বলে কিন্তু মন জ্বলে দেহ জ্বলে কলি জখতে মাথো তোমালে আজি কিয় কপে আজি কিয় মন নাছে চিনাকি চিনাকি লাগে তোমাকে দিন জ্বলে ৰাতি জ্বলে মন জ্বলে দেহ জ্বলে কলি জগতে মাথো তোমালে চ' আঠ ছেপ্টেম্বৰত আমি দিন ৰাতি জ্বলাব লাগিব দিন ৰাতি আৰু অসমীয়া ছবি জগতৰ যিটো ইতিহাস সেইটো বহুত দীঘলীয়া অলমষ্ট 35 years আৰু এতিয়া আমি তাক আৰু ডাঙৰ কৰিব হ'ল আৰু গোলাঘাট এখন এনেকুৱা চহৰ ইয়াৰ পৰা বেছিভাগ ডাঙৰ ডাঙৰ চিনেমা মানুহ জন্ম হৈছে ইয়াত গোলাঘাটৰ পৰা চ' আই লাভ গোলাঘাট আৰু মই জানো গোলাঘাটৰ মানুহ ছবি জগত ভাল পায়